আপোনালোকে মোক বিছনা কিনি থকা দেখা পাইছে, চকী টেবুলৰ পৰা আদি কৰি ঘৰ সামগ্ৰীবিলাক কিনি থকা দেখা পাইছে, কিন্তু এইবাৰ প্ৰথমবাৰ আমি এখন ই ৰিক্সা কিনিবলৈ গৈ আছোঁ। এই ছোৱালীগৰাকী আপোনালোকে চিনি পাইছেনে? এক বছৰৰ আগত আপোনালোকক এগৰাকী ছোৱালী চিনাকি কৰাই দিছিলোঁ, তাইৰ নাম আছিল দীপালী শইকীয়া, আৰু দেখুৱাইছিলোঁ যে কেনেকৈ তাই নিজৰ জীৱন পাৰ কৰিছিলে, কেনেকৈ তাই পঢ়া শুনা কৰে, কেনেকৈ তাই চব্জি বিক্ৰী কৰি পেলাই নিজৰ ঘৰখন চলাইছিল। তাই যোনটো বাটেৰে অহা যোৱা কৰে সেই বাটটো দেখি পেলাই আপোনালোকে খুবেই ভয় খাইছিল আৰু তাইৰ কাৰণে চিন্তা কৰিছিল যে এই ছোৱালীগৰাকীয়ে কিমান যে কষ্ট কৰি আছে বুলি। আৰু এক বছৰৰ পাছত আপোনালোকে আকৌ দীপালী শইকীয়াক দেখিছে, কিন্তু আজি আমি ল'বলৈ গৈ আছোঁ এখন ই ৰিক্সা, আৰু সেয়া সম্পূৰ্ণ হ'বলৈ পাৰিছে আপোনালোকৰ মৰমৰ বাবে। যেতিয়া তাইৰ কাৰণে আমি এটা ফাণ্ড ৰেইজ কৰিছিলোঁ, বহুলোকে তাইক মৰম দিলে, আৰু সেই মৰমবোৰ গোটাই পেলাই তাইৰ নিজৰ কষ্টৰ ধন অলপ গোটাই পেলাই আৰু আমি যি পাৰিছোঁ আমাৰ ফালৰ পৰা আমি কৰি পেলাই আজি তাইৰ কাৰণে এখন আমি ই ৰিক্সা ল'বলৈ গৈ আছোঁ। আজি প্ৰথমবাৰ এখন ই ৰিক্সা বজাৰ কৰিবলৈ আহিছোঁ, আৰু লগত আহিছে আমাৰ দীপালী। যিহেতু নতুন বস্তু লোৱা হ'ব সেইকাৰণে একদম ধুনীয়াকৈ সাজি কাচি আজি দীপালী ৰেডি হৈ গ'ল। এইফালে দীপালী আৰু লগতে দীপালীৰ দেউতাক, আৰু এইফালে তাকে আমাৰ ই ৰিক্সা ল'বলৈ এতিয়া এই লোকেশ্যনটোত আহি গ'লোঁ আমাৰ দুলীয়াজনৰ। তাৰপাছত ইয়াতে লোৱা হ'ব আৰু যি হ'ব তাকে চাই লওক কি কি আছে মানে ইয়াত আজি ই ৰিক্সা বজাৰ কৰা হ'ব, চাওঁ কোনখন পচন্দ হয়, সেইটোহে মেইন কথা। ৰেডি ন? এইটোখন চাইছিলোঁ, চাই লোৱা। অঁ এইটো চোৱা ধুনীয়াকৈ ইয়াত মানে কিবা কিবি বস্তু থ'ব পাৰিবা, তেতিয়া থৈ পেলাই মানে বৰষুণ দিলেও সুবিধা হ'ব তেতিয়া। অঁ সেইটো বস্তু মই সেইকাৰণে সেইখনে পচন্দ কৰিছোঁ, ভাড়া মৰাৰ কাৰণে সেইখন ল'ব, ভাড়া মৰাৰ কাৰণে এখন মই এখনে সেইকাৰণে পচন্দ কৰিছোঁ, মোৰ এইখনে পচন্দ, আপোনাৰ এখনে পচন্দ আছে, দীপালীৰ দেউতাকৰ আৰু মোৰ এইখনে পচন্দ আছে। এতিয়া দীপালীয়ে কি কৰে সেইটো ডাঙৰ কথা। আমাৰ যোনখন ই ৰিক্সা পচন্দ কৰিবলৈ আছিল সেইখন পচন্দ কৰা হৈ গ'ল, আৰু এয়াই হৈছে আমাৰ নতুন ই ৰিক্সা, ব্ৰেণ্ডটোৰ নাম হৈছে এৰো। এইফালে অ'নাৰ দেই, এইফালে দাদা, আৰু দাদাই মানে বহুতখিনি আমাক লগ ভাগ লাগিলে আৰু ধন্যবাদ, সেইকাৰণে বহুত বেছি ধন্যবাদ, কাম কৰি আছা তুমি, চেষ্টা কৰিছোঁ। অঁ তাকে বাকী পোৱালিজনী ভালকৈ চলালে হয় বাকী বস্তুবোৰ, বাকী দিয়ক আমি লগৰ এতিয়া টেষ্ট ড্ৰাইভ এটা কৰোঁগৈ বলক। অলপ নতুন অভিজ্ঞতা, ই ৰিক্সা প্ৰথমবাৰ চলাইছোঁ জীৱনত, তাকো বলা পাৰিবলে নাই তোমাৰ চলাব নিদিওঁ, এতিয়া চাই লোৱা অকল শিকি লোৱা, টেষ্ট ড্ৰাইভে লৈছোঁ। অঁ এইয়া চেল তলত ভৰিত আছে ব্ৰেক, একদম ধুনীয়াকৈ অকল এক্সেল দিব লাগে, যাব লাগে। স্কুটি চলাব জানা নহয়, একে স্কুটিৰ নিচিনাই, কিন্তু ইয়াত তিনিটা চকা আছে, বেলেঞ্চ কৰিবলগীয়া নহ'ব, অলপ লাহে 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 লাহে। অঁ পাছফালে দাদাই চাগে ভয় খাইছে, এইকেইটা নতুন ড্ৰাইভাৰ লাগি লৈছে, কি হ'ব হ'ব আৰু বুলি, ইমানটোতে থ ছোৱালীৰ নতুন গাড়ীখন লৈ লোৱা হ'ল, আৰু এইফালে এতিয়া গাড়ীখন মানে অলৰেডি এখন গাড়ী এতিয়া বেলেগ এখন গাড়ীৰ ওপৰত উঠিবলৈ গৈ আছে, কাৰণ লোকেশ্যনটো দূৰ, মানে যিহেতু নামৰূপলৈ নিব লাগিব সেইকাৰণে ধুনীয়াকৈ এই এ চি গাড়ীখনতে লৈ যোৱা হ'ব। তো এইফালে আমাৰ নতুন গাড়ী ৰেডি, এইফালে বেলুন চেলুন লগাই পেলাইও ৰেডি, এতিয়া অকল ঘৰলৈ যাব লাগে। খোজ এবাৰ পাৰ্টি হ'ব ন, ডাঙৰ পাৰ্টি হ'ব চাগে ন, এইটো কালি ই ৰিক্সাখন ঘৰ পাইহি মানে বহুত দেৰি হৈ গ'লগৈ, ৰাতি হৈ গ'লগৈ, সেইকাৰণে কালি কিছুমান কাম কৰা নহ'ল, সেইকাৰণে আজি কামখিনি কৰি থকা হৈছে। সেয়া হৈছে মানে কাৰেণ্টৰ কানেকশ্যনটো, মানে বাহিৰত যিহেতু এখন বৰ্ড লাগিব এইখন ই ৰিক্সা চাৰ্জ দিবলৈ, সেইকাৰণে বাহিৰত এখন বৰ্ড লগাই দিয়া হৈছে, মানে এইবিলাক চব ভাল কোৱালিটি ব্যৱহাৰ কৰিব লাগে, এখন মাৰু বৰ্ড হয় তো কেৱলো ভাল কোৱালিটি লাগে। তো এইফালে দাদাই যেনেকৈ ক'লে আমি বস্তুখিনি তেনেকৈ আনি দিলোঁ, এতিয়া বাহিৰতে বৰ্ডখন লগাই দিয়া হ'ব যাতে এইখন ধুনীয়াকৈ চাৰ্জ দিবলৈ পাৰে। এক বছৰৰ আগত যেতিয়া মই আপোনালোকক দীপালীৰ লগত চিনাকি কৰাই দিছিলোঁ, তাই তেতিয়া চাইকেল লৈ পেলাই এই বাটেৰে অহা যোৱা কৰিছিলে, কাষত আছে দিহিং পাটকাই নেশ্যনেল পাৰ্ক, ভাবি চাওক হাতী বাঘৰ পৰা আদি কৰি বিভিন্ন জীৱ জন্তু তাই লগ পায়েই থাকে, আৰু একেটা বাটেৰে চাইকেলৰ বাহিৰে এতিয়া তাইৰ ওচৰত থাকিব এখন ই ৰিক্সা, যোনখন লৈ পেলাই তাই এতিয়া অহা যোৱা কৰিব পাৰিব আৰু চব্জি বিক্ৰী কৰিবলৈ পাৰিব। আৰু ৰাতি কেইটাত পোৱাহি তুমি? দহটা, ভাবি চাওক দহটা বজাত ঘৰ পায়হি, আৰু যিহেতু এতিয়া তাই অলপ হ'লেও মানে ছেফ ফিল কৰিব বুলি মই ভাবোঁ। নমস্কাৰ,
বিশ্ববাসী সকলোলৈকে মোক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু সকলোৱে মোক বহুত মৰম দিছিলে, সেই মৰমত দিয়া বিনিময়ত মই ই ৰিক্সাখন কিনিবলৈ মোৰ সপোন আছিলে, সেই সপোন মোৰ পূৰা হৈ গৈছে। আৰু লগতে সময় দাদায়ো বহুত মৰম দিছে, তাৰ বিনিময়তহে মই সকলোৱে সহযোগৰ সহায়তহে মই ই ৰিক্সা কিনিবলৈ সক্ষম হৈছোঁ। আৰু সকলোলৈ বহুত বহুত ধন্যবাদ। মই সৰুৰ পৰাই চব্জি বিকিয়ে আছোঁ, ই ৰিক্সা লৈছোঁ যদিও মই এতিয়া চব্জি বিকিয়ে থাকিম। আৰু সকলোলৈ বহুত বহুত মোৰ মৰম আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। সকলোৱে মোক মৰম যাতে ভৱিষ্যতলৈ দি থাকিব, মই তেহে আৰু অকণমান এখোজ আগুৱাই যাবলৈ সক্ষম হ'ম। ধন্যবাদ। আমি আচলতে এইখন এইটো কাৰণে পচন্দ কৰিছোঁ, ইয়াত এটা ভাল বস্তু আছে, সেয়া হৈছে মানে যিহেতু এতিয়া চব্জি দেখা পাইছে, এইবিলাক চব্জি এতিয়া বৰ্তমান আমি বজাৰলৈ লৈ গৈ আছোঁ। এতিয়া মেইনকৈ যেতিয়া বেছিকৈ চব্জি থাকিব তেতিয়া কি হ'ব, এটা কথা ভাল হ'ব, দেখিছে পাছফালেখন মানে এনেকৈ মানে খুলি দিব পাৰে এতিয়া দীপাৱলীৰ কাৰণে, সেইকাৰণে ভাল হ'ব এই চিষ্টেমটো। সেইকাৰণেহে আচলতে এখন পচন্দ কৰিলোঁ। এতিয়া বাকী ইয়াত যেতিয়াই কিবা প্ৰয়োজন হ'ব তাই এইটো খুলি পেলাই বা এনেকৈ ধুনীয়াকৈ বান্ধি পেলাই চব্জি ধুনীয়াকৈ লৈ যাব পাৰিব, বা য'ত হ'লেও য'ত মন যায় বহিব পাৰিব নে কি, হয় নে? ইয়াতো বিকিব পাৰিব। ই ৰিক্সা নতুনকৈ আহি গ'ল, কিন্তু দীপালীয়ে কেইটামান সিদ্ধান্ত লৈছে, যোনকেইটা সিদ্ধান্তৰ কথা মানে ডিছকাশ্যন কৰিলোঁ আমি, কিন্তু এতিয়া তাই সেইকেইটা মানে কৰিম বুলিয়ে কৈছে, যিহেতু সেইকাৰণে তাই মুখেৰে আপোনালোকে শুনি লওক, কৈ দিয়া। নমস্কাৰ। মোকতো আপোনালোকে মৰম দিছে, মইনো কি দিম, মোৰ নিজৰে শুকান বালি। তথাপিতো মই আইতা ককাসকলক লাইফ টাইম মোৰ টুকটুকিত উঠি গ'লেও মোক এটকাও পইচা দিব নালাগে। আৰু যিহেতু মোৰ স্থানীয় নামৰূপতে যিসকল লোকে গাৰ অসুখ হ'ব, ছিৰিয়াছ হ'ব, ইমাৰ্জেঞ্চি হ'ব, মোক ফোন নম্বৰটো দিয়া হ'ব, কল কৰিব, মই স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰি দিম। আৰু যিসকল দাদা বাইদেউ বা সৰু সৰু কণমানি ভাইটি ভণ্টিহঁতৰ এক্সামৰ সময়ত মই কলেজ হওক, স্থানীয় স্কুল, হাই ছেকেণ্ডেৰী, মডেল স্কুল, চেণ্ট্ৰেল স্কুল আছে, তাত মই পৰীক্ষা কেইদিন মই তাত টাইমমতে থৈ আহিম। যি হওক যি নহওক মন থাকিব লাগে, মন ডাঙৰ হ'ব লাগে, আৰু তেনেকৈ আগবাঢ়িছে, আৰু এনেকৈ যে তাই অলপ হ'লেও ইনস্পায়াৰ হৈছে আমাৰ, সেইবিলাক দেখি মানে খুবেই ভাল লাগিছে। এতিয়া আৰু আগবাঢ়া। আজি কিন্তু অলপ আনিছোঁ, ৰাইজে বহুত মৰম দিলে যে সেয়েহে আজি অকণমান বলে পাৰিছোঁ। এয়া মোৰ মৰম লগা কল, মই বহুত ভাল পাওঁ। এইটো তুলসী কল আৰু কিছুমানে কৃষ্ণ কল বুলিও কয়। চেংমৰা, খুতৰা, টেঙামৰা, নিমপাত, কচুলতি, ঢাকিয়া, ৰঙালাও, জাহাজী কল আৰু চেনিকলটো আজি নানিলোঁ। এতিয়া নতুন ই ৰিক্সাখনত তাই মানে যি যি বস্তু ল'বলগীয়া আছিলে আহি আনি পেলাই মানে ধুনীয়াকৈ এনেকৈ মেলি দিয়া হ'ল। এতিয়া তাইৰ মানে বজাৰ আৰম্ভ ৰাতি 9টা চাৰে 9টা বা কেতিয়াবা 10টা বাজি যায়গৈ। ভাবকচোন, 9:30 এতিয়া এতিয়া বজাৰ কৰি পেলাই ইমান ৰাতিখন সেই জংঘলৰ মাজেৰে আকৌ ঘৰ যাবলগীয়া হয়। সেইকাৰণে মানে ধৰি লওক অলপ হ'লেও তাইৰ কাৰণে মানে ছেফ হ'ব বুলি ভাবোঁ এইখন নতুনকৈ লোৱাৰ পৰা ন বঢ়িয়া। তাৰপিছত এয়াই আছিল আজিৰ মোৰ ব্লগ, আৰু এনেকৈ মৰম দি থাকিব বুলি মই কামনা কৰিম। এক বছৰ আগত যি আমি ফাণ্ডৰেজ কৰিছিলোঁ দীপালীৰ বাবে, দীপালীৰে নাম্বাৰ দিয়া হৈছিলে একাউণ্ট নম্বৰটো, তাতে আপোনালোকে মৰম দিছিলে, সেইবিলাক গোটাই পেলাই তাই নিজৰ কষ্টৰ ধন আৰু লগতে আমি যি পাৰিছোঁ আমাৰ ফালৰ পৰা আগবঢ়াই পেলাই আমি এইখন আনিবলৈ সক্ষম হ'লোঁ। সেইকাৰণে সকলোলৈ দুইজনৰ ফালৰ পৰা বহুত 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 বেছি ধন্যবাদ, মানে বহুতে বেছি ধন্যবাদ। এয়াই আছিল আজিৰ মোৰ ব্লগ, আৰু এয়াই আছিল দীপালী শইকীয়া। আকৌ নতুন এটা ব্লগত লগ পাম, সদায় দৰে সুকীয়া অনুভৱী আৰু স্মাইল কৰিব পজিটিভ হ'ব। মই সময় হৈ গৈ দীপালীৰ লগতে চাইনিং অফ।